friends, welcome to Diksha Digital Learning. আজি আমি আমাৰ ইন্ডিয়ান পলিটি সেকশনৰ সেকেন্ডখন ভিডিও লৈ আহিছো আৰু এই ভিডিওত আমি প্ৰেসিডেন্টৰ পাৱাৰ এন্ড ফাংচনখিনি ডিসকাস কৰিম। যদি আমি চাও প্ৰেসিডেন্টৰ পাৱাৰ এন্ড ফাংচনক সাতটা ভাগত ভাগ কৰিব পাৰি। এইকেইটা হৈছে এক্সিকিউটিভ পাৱাৰ, legislative power, financial power, judicial power, diplomatic power, military power আৰু emergency power. লগতে ইয়াতে মই এটা কথা কৈ দিব বিচাৰো, এই গুটি ইনফৰমেশনৰ সোৰ্সটো হৈছে এম লক্ষ্মীকান্ত। সেইকাৰণে আপোনালোকে যদি সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিপাৰেচন কৰি আছে বা লগতে অন্য কোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ প্ৰিপাৰেচন কৰি আছে, তেতিয়া হলে এই ভিডিওখিনি আপোনালোকৰ কাৰণে বহুতখিনি হেল্পফুল হ'ব যেন পাইছো। তেতিয়া হলে আপোনালোকে মোৰ চেনেলটো লাইক, শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব যাতে আগন্তুক দিনতো এনেকুৱাকে ইনফৰমেটিভ ভিডিওখিনি আপোনালোকে পাই থাকে। সো লেটস বিগিন। এটা যদি চাও আমি এক্সিকিউটিভ পাৱাৰক, তেতিয়া হলে কি পাম যে প্ৰেসিডেন্টক কিছুমান এক্সিকিউটিভ পাৱাৰ দিয়া আছে। তো প্ৰেসিডেন্ট কি হয়? প্ৰেসিডেন্ট আমাৰ ইন্ডিয়াৰ নমিনেল হেড হয়। হয়, প্ৰেসিডেন্টৰ নামত এক্সিকিউটিভ পাৱাৰখিনি চলে, কিন্তু তাৰ ব্যাকগ্ৰাউণ্ডত খলাই কোন থাকে? পিএম থাকিব বা কাউন্সিল অফ মিনিষ্টাৰ্স থাকিব। কাউন্সিল অফ মিনিষ্টাৰ বা পিএমৰ টেক মৰ্মে স্পেশালি প্ৰেসিডেন্টে নিজৰ এক্সিকিউটিভ পাৱাৰখিনি এক্সিকিউট কৰে। সো আমি এইখিনি পাৱাৰখিনি অকমান ডিসকাশন কৰিম। ইয়াত যেটো প্ৰথম এই নম্বৰ পাৱাৰটো দিয়া আছে, তাত কি কৈছে যে অল এক্সিকিউটিভ একশন অফ দা গভৰ্নমেন্ট অফ ইন্ডিয়া আৰ ফৰ্মেলি টেকেন ইন হিজ নেম। ইন হিজ নেম মানে প্ৰেসিডেন্টৰ নামত যিমানখিনি এক্সিকিউটিভ পাৱাৰ আছে, এক্সিকিউটিভ একশন আছে, সেই গুটেইখিনি প্ৰেসিডেন্টৰ নামত চলে। মই এটা এক্সাম্পলৰ থ্ৰু আপোনালোকক বুজাবলৈ ট্ৰাই কৰিম। এতিয়া ধৰা হল যে পাৰ্লামেন্টত কিবা এটা ল পাস হ'ব। এটা পাৰ্লামেন্টত সেই লটো পাস হ'বলৈ কি হ'ব লাগিব? প্ৰেসিডেন্টে সিগনেচাৰ কৰিব লাগিব। প্ৰেসিডেন্টে যদি সিগনেচাৰ নকৰে, তেতিয়া হলে পাৰ্লামেন্টত কোনো ধৰণৰ ল পাস হ'ব নোৱাৰে। যিমানখিনি ল আছে, যিমানখিনি এক্সিকিউটিভ একশন আছে, গুটেইখিনি কাৰ নামত চলিব? প্ৰেসিডেন্টৰ নামত চলিব। এতিয়া নেক্সট নম্বৰটো চাম হা। ইয়াত কি দিয়া আছে? he can make rule specifying the manner in which the orders and other instrument made and executed in his name shall be authorized. এই যে এই পয়েন্টখিনি আমি পাই আছো, তাৰে কি হয় মোস্ট অফ দা পয়েন্ট আমি কনস্টিটিউশনত যিখিনি আজি পাই আছো পাৱাৰ এণ্ড ফাংচন বিলাক, সেইখিনি আজিৰ নহয়। যিখিনি ব্ৰিটিছে এক্ট বনাই থৈছিলে, সেই ব্ৰিটিছৰ এক্টৰ পৰা এইখিনি ডাইৰেক্টলি তুলি লোৱা হৈছে। সেইকাৰণে ইয়াত মানে কি হয়, প্ৰেসিডেন্টক বহুতখিনি পাৱাৰ দিয়া হৈছে, কিন্তু সেই পাৱাৰবিলাক অকল নমিনেল পাৱাৰ হয়, মানে নামমাত্ৰ পাৱাৰ হয়, কিন্তু তাৰ ব্যাকগ্ৰাউণ্ডত সদায় প্ৰাইম মিনিষ্টাৰ থাকে। তো এই পয়েন্টটো বুজি লওক আপোনালোকে যে ইয়াত কি কৈছে যে he can make rule specifying the manner in which order and other instrument made and executed in his name shall be authorized. প্ৰেসিডেন্টৰ নামত যিখিনি অৰ্ডাৰ পাস হ'ব, সেই অৰ্ডাৰটো কেনেকুৱাকে পাস হ'ব, তাক কেনেকুৱাকে এক্সিকিউট কৰা হ'ব, সেই গুটেইখিনিৰ ইনষ্ট্ৰাকচনটো প্ৰেসিডেন্টে ফাইনেলাইজ কৰিব। মানে প্ৰেসিডেন্টে সেইবিলাকৰ ইনষ্ট্ৰাকচনৰ কাৰণে ৰুল বনাব। সেইটো এটা এক্সাম্পলৰ থ্ৰু বুজো। এতিয়া ধৰা হল কোনোবা এজন কেণ্ডিডেটে ইউপিএসসি ক্ৰেক কৰিলে। এতিয়া ইউপিএসসি ক্ৰেক কৰাৰ পিছত তেওঁৰ যিটো এপইণ্টমেণ্ট লেটাৰ আছে, তাৰ এপইণ্টমেণ্ট লেটাৰত প্ৰেসিডেন্টৰ সিগনেচাৰ থাকিব। আৰু প্ৰেসিডেন্টে সিগনেচাৰ কৰাৰ লগে লগে তাৰ এপইণ্টমেণ্টটো কি ধৰণে হ'ব, তাৰ ৰুলছ এণ্ড ৰেগুলেশ্যন খিনি কি থাকিব, সেই গোটেইখিনি কথা কোনে ক'ব, কোনে দিব? প্ৰেসিডেন্টে ইনষ্ট্ৰাকচন দিব। এতিয়া আমি থাৰ্ড নম্বৰ চাওঁ। থাৰ্ড নম্বৰটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ হয়তো 2003 বা 2004 মই পাহৰি আছো, 13 বা 14 মই পাহৰি আছো, তাত ইউপিএসসি প্ৰিলিমছত এইটো আহিছিলে যে he can make rules for more convenient transaction of business of the union government and for allocation of the said business among the minister. হা, ইয়াত ট্ৰানজেকশ্যন অফ বিজনেছ বুলি কৈছে অফ দ্য ইউনিয়ন গভৰ্নমেণ্ট। এই কুৱেশ্যনটো এনেকুৱাকে দিছিলে যে এই ষ্টেটমেণ্টটো দি দিছিলে
এই স্টেটমেন্টটো কাৰ কাৰণে প্ৰযোজ্য হয় তলত চাৰিটা অপচন দি দিছিলে ধৰা হল প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ পাৰ্লামেন্ট এনেকুৱাকে অপচন কেইটা দিয়া আছিল মই পাহৰিছো হয়তো কেতিয়া এক্সাক্ট ইয়াৰটো কিন্তু এটো এটা ইউপিএসসি প্ৰিলিমছত আহি যোৱা কোৱেশ্চন হয় ইয়াত কি কৈছে যে মিনিষ্টাৰ বিলাকৰ যিখিনি পোৰ্টফোলিও দিয়া হ'ব বিজনেস খিনি দিয়া হ'ব সেই গুটেইখিনি কাৰ থ্ৰু দি দিয়া হয় প্ৰেসিডেন্টে তেওঁলোকক এপইন্ট কৰে আমি জানো হেখিনি কথা যে প্ৰেসিডেন্টে মিনিষ্টাৰ খিনি এপইন্ট কৰে কিন্তু কথাটো হৈ গল যে হেইখিনি কৰোতে তেওঁ খদাই প্ৰাইম মিনিষ্টাৰৰ এডভাইসটো লব লাগিব প্ৰাইম মিনিষ্টাৰৰ এডভাইস মতেহে তেওঁ কি কৰিব পাৰে মিনিষ্টাৰ্স খিনিক এপইন্ট কৰিব পাৰে আৰু তেওঁলোকৰ যিখিনি পোৰ্টফোলিও আছে এই পোৰ্টফোলিও কিনে তেওঁলোকৰ মাজত ভগাই দিব পাৰে এতিয়া প্ৰাইম মিনিষ্টাৰে যদি কয় কাৰোবাক হোম মিনিষ্ট্ৰী দিবলৈ তেতিয়া হলে প্ৰেসিডেন্টে তাক হোম মিনিষ্ট্ৰী দিবলৈ বাধ্য প্ৰেসিডেন্টে ক'ব নোৱাৰে যে মই তাক হোম মিনিষ্ট্ৰী নিদিও ঠিক আছে এতিয়া আমি ডি নম্বৰটো চাম ডি নম্বৰটোত কি কৈছে যে he appoints the prime minister and other ministers they hold office during his pleasure এটা প্ৰাইম মিনিষ্টাৰ আৰু আদাৰ মিনিষ্টাৰ্স খিনিক কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে ঠিক আছে এতিয়া প্ৰাইম মিনিষ্টাৰ এপইন্ট কৰিবলৈ কি হয় শৰ্তটো কি হয় যিটো পাৰ্টিৰ দলপতি বা লিডাৰ জনে সেই জেনাৰেল ইলেকশনত লোকসভাত হাইয়েষ্ট সিট মানে যেটো কোটা থাকে কোটাতকে বেছি সিট সিকিউৰ কৰে তেতিয়া হলে সেই পাৰ্টিৰ দলপতিজনক প্ৰাইম মিনিষ্টাৰ হিচাপে এপইন্ট কৰা হয় আৰু তেওঁৰ এডভাইস ফৰ্মে প্ৰেসিডেন্টে কি কৰে আদাৰ মিনিষ্টাৰ্স খিনি যেনেকা হোম মিনিষ্টাৰ ফাইনান্স মিনিষ্টাৰ যিমান তেনেকুৱা মিনিষ্ট্ৰী আছে ৰেলৱে আছে তেনেকুৱা মিনিষ্টাৰ্স খিনিক এপইন্ট কৰা হয় ঠিক আছে এটো হৈ গল আমাৰ ডি নম্বৰ কিন্তু ইয়াত যে এই কথাটো কৈছে দে হোল্ড দা অফিস ডিউৰিং হিজ প্লেজার মানে প্ৰেসিডেন্টে নিজৰ ইচ্ছা অনুযায়ী এইখিনি কথা বস্তু কৰিব নোৱাৰে প্ৰেসিডেন্টে খদায় এই প্ৰাইম মিনিষ্টাৰ বা সংখ্যাগৰিষ্ঠ দলৰ দলপতিৰ ৰাজি বা অনুমতি অনুযায়ী হে কামখিনি কৰে বা এডভাইস অনুযায়ী কামখিনি কৰে ইয়াত নেক্সট দিয়া আছে ই নম্বৰটো চাব পাৰে যে হি এপইন্ট এটৰ্নি জেনাৰেল এটৰ্নি জেনাৰেল অফ India determines his remunerations the attorney general hold the office during the pleasure of the president yet এই attorney general to আমি বেসিকে ডিসকাস নকৰো কাৰণ আমি নেক্সট যিখিনি সিরিজ আহিব তাতে আমি এটর্নি জেনারেলৰ এপয়েন্টমেন্ট পাৱাৰ এন্ড ফাংশন গুটেখিনি বস্তু আমি ডিসকাস কৰিম সেইকাৰণে আজি বেসিকে নকও কিন্তু এটর্নি জেনারেল কোন হয় এটর্নি জেনারেল ইউনিয়ন এক্সিকিউটিভৰ পাৰ্ট হয় ঠিক আছে এতিয়া এটর্নি জেনারেলক কেনেকুৱাকে এপয়েন্ট কৰিব এটর্নি জেনারেলক এপয়েন্টমেন্টৰ দায়িত্বটো কাক দিয়া থাকে প্ৰেসিডেন্টক দিয়া থাকে কিন্তু ইয়াতো এটর্নি জেনারেলক এপয়েন্টমেন্ট কৰোতে পিএমৰ অনুমতি লাগে বা পিএমৰ এডভাইসটো লোৱা হয় আৰু এটর্নি জেনারেলক প্ৰেসিডেন্টে যিকোনো সময়ত নিজৰ পোষ্টৰ পৰা মানে উলিয়াই দিব পাৰে বা পোষ্টৰ পৰা অব্যাহতি দিয়াব পাৰে এটর্নি জেনারেলক ঠিক আছে এতিয়া আমি এফ নম্বৰটো চাম এফ নম্বৰটোত কি দিয়া আছে যে হি এপইন্টেড কন্ট্ৰোলাৰ and auditor general of India মানে কেগ চিফ ইলেকশন কমিশনাৰ আৰু লগতে আদাৰ ইলেকশন কমিশনাৰ চেয়াৰম্যান ইউপিএসসি কমিশনৰ চেয়াৰম্যান গভৰ্ণৰ অফ ষ্টেট তাৰ পিছত ফাইনান্স কমিশনৰ চেয়াৰম্যান এই গুটেইখিনি মানুহবিলাকক কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে এইখিনিৰ ওপৰত আমি চেপ্টাৰখিনিৰ পিছলৈ যেতিয়া যাম সিৰিজটো তেতিয়া আমি ডিসকাস কৰিম তাৰ পিছত ইয়াত কি লিখা আছে যে he can seek any information relating the administration of affairs of union and proposal for legislation from the prime minister etia teo যদি বিচাৰে তেতিয়া হলে ইউনিয়ন গভৰ্ণমেন্টৰ যিখিনি এফেয়াৰ্স কিনি আছে কামকাজ বিলাক আছে তাৰ ওপৰত নিজৰ চকু ফুৰাব পাৰে বা নজৰ দিব পাৰে তাৰ ধৰা হল মই এটা এক্সাম্পল থ্ৰু আপোনালোকক বুজাও যে ইউনিয়ন গভৰ্ণমেন্ট বা সেন্ট্ৰেল গভৰ্ণমেন্টে এটা এক্ট পাস কৰিলে আৰু সেই এক্টটো মিডিয়াত ওলাই গল আৰু সেই এক্টটোৰ বিৰোধিতা কৰি পলাই বহুত মানুহে ৰাস্তাত ওলাই আহি সেই এক্টৰ প্ৰটেষ্ট কৰিলে এতিয়া প্ৰেসিডেন্টে কি বিচাৰিব পাৰে সেই এক্টটোৰ ৰিলেটেড
ইনফৰমেশ্যনখিনি প্ৰাইম মিনিষ্টাৰৰ পৰা বিচাৰিব পাৰে আৰু সেই এক্টত কি হৈছে সেই কথাখিনি প্ৰাইম মিনিষ্টাৰৰ লগত ডিছকাছ কৰিব পাৰে তাৰে এইখিনিত এটা এক্সাম্পল আমি পাইছিলোঁ যিখিনি ফাৰ্মাৰ্ছৰ কাৰণে যে 3টা এক্ট হৈছিলে সেই এক্টৰ প্ৰটেষ্ট মোটামুটি 1 বছৰ চলিলে তেনেকুৱা যদি কোনোবা এটা মেটাৰ হয় ডাঙৰ এটা মেটাৰ হয় আৰু যিখিনি যদি মেজৰিটি অফ দ্য পিপল বা বহুত সংখ্যক মানুহে সেই এক্ট খিনিক যদি সংবিধান বিৰোধী বা পাব্লিক অপিনিয়নৰ বিৰোধী ভাবে তেতিয়া হলে তাৰ প্ৰটেষ্ট কৰিলে কেতিয়াবা প্ৰেসিডেন্টে সেই মেটাৰটো বা ইনফৰমেশনটো চাব পাৰে বিচাৰিব পাৰে কাৰ পৰা বিচাৰিব পাৰে কাউন্সিল অফ মিনিষ্টাৰ বা প্ৰাইম মিনিষ্টাৰৰ পৰা সেই মেটাৰটোৰ কথা ডিসকাশন কৰিব পাৰে Yet next যেটো H number আছে H number কি কৈছে যে he can require the prime minister to submit for consideration of the council of minister any matter on which a decision has been taken by the minister but which has not considered by the council এটা বহুত লম্বা পইণ্ট হয় কিন্তু মই শর্ট কে বুজাই দিছো যে তেও কি কৰিব পাৰে ধৰা হল ফাইনান্স মিনিষ্টাৰে এটা এক্ট পাস কৰিলে হা এটা ল এক্সিকিউট কৰিলে এটা সেই লটোৰ বিৰুদ্ধে বহুত মানুহে মাত মাতিলে মিডিয়াটো ওলাল এই আগৰটো নিচিনা তেতিয়া হলে প্ৰাইম মিনিষ্টাৰক প্ৰেসিডেন্টে কি বিচাৰিব পাৰে সেই লটোৰ আকৌ ৰিকনসিডাৰেশন কৰাৰ বাবে প্ৰাইম মিনিষ্টাৰক তেও এডভাইস দিব পাৰে যাতে সেই লটো মানে জনতা বিৰোধী ল এটা পাস নহয় তেও প্ৰাইম মিনিষ্টাৰক ক'ব পাৰে আপুনি গৈ পলাই মেটাৰটো চা কি হৈছে আপোনাৰ মিনিষ্টাৰে এনেকুৱা এটা ল পাস কৰিছে যিটো ল হয়তো জনসাধাৰণৰ বাবে ভাল নহয় কিন্তু আলটিমেটলি ইয়াত আকৌ এটা কথা কম যে এইখিনি প্ৰেসিডেন্টে হে এডভাইস দিব পাৰে প্ৰেসিডেন্টে ফোর্স কৰিব নোৱাৰে প্ৰেসিডেন্টে প্ৰাইম মিনিষ্টাৰক ক'ব নোৱাৰে যে আপুনি আপোনাৰ মিনিষ্টাৰে পাস কৰা এক্ট এটা বা ল এটা উঠাই দিওক হেতু পসিবল নহয় এতিয়া আমি নেক্সটটো চাম নেক্সটত কি দিয়া আছে যে he can appoint the commission to investigate into the condition of SC ST and backward classes এতে ST SC লগত আদাৰ ব্যাকওয়ার্ড ক্লাসৰ যিখিনি কন্ডিশন আছে সেই কন্ডিশন খিনি ইনভেস্টিগেশন কৰাৰ কাৰণে তেও এটা কমিশন বহাব পাৰে এইখিনি আগত বহি গৈছে হৈ গৈছে যে ST ST বা আদাৰ ব্যাকওয়ার্ড ক্লাসৰ যিখিনি কন্ডিশন আছে সোশ্যাল কন্ডিশন ইকোনমিক কন্ডিশন সেইখিনি যাতে ইমপ্ৰুভ হয় বা তাৰ কন্ডিশনটো গ্ৰাউন্ড ৰিয়ালিটিত কি চলি আছে তাৰ কাৰণে প্ৰেসিডেন্টে কি কৰে হেতু ইনভেস্টিগেশন কৰাৰ কাৰণে কিছুমান কমিশন বহোৱা হয় তাৰ পিছত আছে যে নম্বৰটো আছে যে he can appoint inter-state council to promote center and state and inter-state cooperation এতিয়া ইয়াৰ কথা কৈছে যে inter-state council মানে কি হয় দুটা স্টেটৰ মাজত ভাৰতৰ দুটা ৰাজ্যৰ মাজত যাতে কোঅপাৰেশন বাৰে বা সেন্টাৰ আৰু স্টেটৰ যেটো ৰিলেশনশিপটো হেতু ভাল হয় স্ট্ৰং হয় তাৰ বাবে তেও কি কৰে ইন্টাৰ ষ্টেট কাউন্সিলটো প্ৰমোট কৰে যাতে দুটা ষ্টেট বা সেন্টাৰ আৰু ষ্টেটৰ মাজত যেটো সম্পৰ্ক থাকে হেতু ভাল হৈ থাকে বা মধুৰ হৈ থাকে এতিয়া কে নম্বৰটো বা নেক্সটটো Sam. He directly administers the union territories through administrators appointed by him. তেও কি কৰে হি ডাইৰেক্টলি এডমিনিষ্ট্ৰেটৰ্স মানে তেও ইউনিয়ন টেৰিটৰি যিখিনি আছে ইউনিয়ন টেৰিটৰি তেও নিজে এডমিনিষ্ট্ৰেট কৰে কেনেকুৱা তেও ইউনিয়ন টেৰিটৰিত এডমিনিষ্ট্ৰেটৰটোক তেও এপইন্ট কৰে আৰু তেও নামতে ইউনিয়ন টেৰিটৰিত কিটো চলে ৰুলস এণ্ড ৰেগুলেশন বা এডমিনিষ্ট্ৰেচন কোন তেও নামতে চলে তো তাৰ মানে তেও হৈছে ইউনিয়ন টেৰিটৰি বিলাকৰ ডাইৰেক্ট এডমিনিষ্ট্ৰেটৰ এতিয়া লাষ্ট টু চাও he can declare any area as scheduled area has power with the respect to the administration of scheduled area and tribal area তেও যিকোনো এৰিয়া scheduled area বা tribal area হিচাপে ঘোষণা কৰিব পাৰে এতিয়া ধৰা হল BTAD এটা BTAD এটা স্পেশাল পাৱাৰ দি থোৱা হৈছে এটো এটা অটোনমাস কাউন্সিল হয় এইটো কোনে ডিক্লেয়াৰ কৰিছে এইটো প্ৰেসিডেন্টে ডিক্লেয়াৰ কৰিছে এতিয়া আমি লেজিসলেটিভ পাৱাৰ খিনি চাম এটা প্ৰেসিডেন্ট কি হয় প্ৰেসিডেন্ট ৰাজ্যসভা বা লোকসভাৰ পাৰ্ট নহয় কিন্তু প্ৰেসিডেন্টৰ কিছুমান লেজিসলেটিভ পাৱাৰ আছে এই পাৱাৰ খিনি এতিয়া আমি ডিসকাস কৰিম তাৰে প্ৰথমটো দিয়া আছে he can summon or
prorogue the parliament and dissolve the Lok Sabha, he can also summon a joint sitting of both houses of parliament, which is presided over by the speaker of Lok Sabha. Ete ki kore, he can summon or prorogue the parliament. Teo parliament to ki koribo pare, parliament to sitting to matibo pare, সিটিংটোৰ কাৰণে তেওঁ সামন পঠিয়াব পাৰে, নোটিছ পঠিয়াব পাৰে যে আমি পাৰ্লামেণ্টৰ সিটিংটো ষ্টাৰ্ট কৰিম, বা পাৰ্লামেণ্টৰ সিটিংটো যেতিয়া শেষ হৈ যায় তেতিয়া কি কৰে, তেওঁ সেই সিটিংটো পৰগ বা সাসপেন্ড, এতিয়া মই ৱৰ্ডটো দি আছো, এইটো এটা এপ্ৰপ্ৰিয়েট ৱৰ্ড নহয়, তথাপিও আপোনালোকে বুজি লওক যে এটা ধৰা সেশন শেষ হোৱাৰ পিছত এই সেশন সমাপ্তিৰ ঘোষণাটো কোনে কৰিব পাৰে, প্ৰেসিডেন্টে কৰিব পাৰে। ঠিক আছে, লগতে ইয়াত কথা কোৱা হৈছে যে দ্য পাৰ্লামেণ্ট লোক সভাক তেওঁলোক প্ৰেসিডেন্টে কি কৰিব পাৰে, ডিজলভ কৰিব পাৰে। এতিয়া ধৰা হল কোনবা এটা পাৰ্টিয়ে লোক সভাত সিঙ্গেল মেজৰিটি নাপালে, এতিয়া কি কৰা হ'ব, যদি কোনবা এটা পাৰ্টিয়ে যদি মেজৰিটি নাপালে আৰু তেওঁৰ এগেইনষ্টত নো কনফিডেন্স মোশন আহিল আৰু তেওঁ নিজৰ মেজৰিটিটো প্ৰুভ কৰিব নোৱাৰিলে, তেতিয়া হলে কি কৰিব, প্ৰেসিডেন্টে লোক সভাটো ডিজলভ কৰি দিব পাৰিব। ইয়াৰ লগতে তেওঁ জয়েন্ট সিটিংৰ কাৰণে দুটাই হাউস মানে লোক সভা আৰু ৰাজ্য সভা দুটাকে কি কৰিব পাৰে, সামন বা নোটিছ পঠিয়াব পাৰে যে দুটা হাউসৰে জয়েন্ট সিটিং হ'ব। ধৰা হল ইয়াত এটা এক্সাম্পলত পইণ্টৰ পাৰ্টটো মই বুজাই আছো যে কিবা এটা কমন বিলত লোকসভা বা ৰাজ্যসভাৰ মতভেদ আহিলে, তেতিয়া কি হয়, লোকসভা ৰাজ্যসভাৰ জয়েন্ট সিটিং বাহন কৰা হয়। কোনে আহ্বান কৰে, হেতু প্ৰেসিডেন্টে কৰে, আৰু তাৰ স্পিকাৰটো কোন থাকে, লোকসভাৰ স্পিকাৰ, সেই জয়েন্ট সেশনটোৰ স্পিকাৰ হয়। এটা কি আছে তাৰ পিছত, he can address the parliament at the commencement of the first session after each general election and the first session of each year. তেওঁ কি কৰে, পাৰ্লামেন্টক এড্ৰেছ কৰে বা পাৰ্লামেন্টত বক্তৃতা ৰাখে, কেতিয়া, যেতিয়া কোনবা এটা জেনাৰেল ইলেকশ্যনৰ পিছত প্ৰথমবাৰ সেশনটো ষ্টাৰ্ট কৰা হয়, বা কোনবা এটা বছৰৰ প্ৰথম সেশনত তেওঁ কোনে প্ৰেসিডেন্টে পাৰ্লামেন্টক এড্ৰেছ কৰে। এতিয়া next to some C number, he can send message to the house of parliament whether with respect to the to a bill pending in parliament or otherwise. এতিয়া কথাটো হল, যদি কিবা এটা বিল পাৰ্লামেন্টত পেন্ডিং হৈ আছে, তেতিয়া হলে তেওঁ প্ৰেসিডেন্টে পাৰ্লামেন্টত মেসেজ পঠিয়াব পাৰে সেই বিলটোৰ ৰিগাৰ্ডছত, ৰেসপেক্টত, যে এই বিলটো পেন্ডিং হৈ আছে, তাৰ কাৰণটো কি হয়, বা এই বিলটো কিয় পেন্ডিং হৈ আছে। এতিয়া নেক্সট টু চাওঁ, ইয়াত নেক্সটত কি কৈছে যে he can appoint any member of Lok Sabha to preside over its proceeding when the office of both of the speaker and deputy speaker fall vacant. Similarly, he can also appoint any member of Rajya Sabha to preside over its proceeding when the office of both the chairman and the deputy chairman fall vacant. Eta ki koise je he can appoint any member of the Lok Sabha to preside over its proceeding when the office of Lok Sabha and the speaker and the deputy speaker fall vacant. Yat tar Rajya Sabhar khetrotu etui apply hoy, jodi Lok Sabhar president aru vice president ba deputy speaker, Lok Sabhar speaker or deputy speaker অনুপস্থিতিত যদি অফিসটো ভ্যাকেন্ট হৈ থাকে, তেতিয়া হলে লোকসভাৰ মেটাৰখিনি চাবলে আৰু লোকসভাৰ প্ৰসিডিংৰ প্ৰেসিডেন্ট প্ৰিসাইড কৰিবলৈ তেওঁ যিকোনো লোকসভাৰ মেম্বাৰক ইন্টাৰিম প্ৰেসিডেন্ট হিচাপে ইন্টাৰিম স্পিকাৰ হিচাপে এপইন্ট কৰিব পাৰে। আৰু ৰাজ্যসভাটো একে হয় যে ৰাজ্যসভাত যদি ৰাজ্যসভাৰ চেয়াৰম্যান আৰু ডেপুটি চেয়াৰম্যানৰ যিখিনি অফিস আছে হেতু যদি ভ্যাকেন্ট থাকে বা খালি থাকে, তেতিয়া হলে ৰাজ্যসভাৰ যিকোনো মেম্বাৰক তেওঁ ৰাজ্যসভাৰ চেয়াৰম্যানশিপটো দিব পাৰে, যাতে তেওঁ ইন্টাৰিম ভাৱে ৰাজ্যসভাটো চলাই ল'ব পাৰে। এতিয়া আমি নেক্সট টু চাম যে he nominated 12 members of Rajya Sabha from the amongst the persons having special knowledge
or practice experience in literature, science, art and social service. তেওঁ ৰাজ্যসভাত 12 জন মেম্বাৰ নমিনেটেড কৰিব পাৰে বেলেগ বেলেগ ফিল্ডৰ পৰা লিটাৰেচাৰ হয় সায়েন্স হয় আৰ্ট হয় সোশ্যাল সার্ভিস হয় আৰু আজিকালি স্পৰ্টছ কিনি ইনক্লুড কৰিছে কাৰণ সচিন তেণ্ডুলকাৰকো ৰাজ্যসভাত নমিনেটেড কৰা হৈছিলে এতিয়া নেক্সট টাইম he can nominate 2 members to the Lok Sabha from the Anglo-Indian community. Anglo-Indian community পৰা দুজন মেম্বাৰ কোট নমিনেট কৰিব পাৰে লোক সভাত নমিনেট কৰিব পাৰে প্ৰেসিডেন্টে এতিয়া নেক্সট টু সামাম he decides on question as to disqualification of the member of the parliament in consultation with election commission. এতিয়া election commissioner লগত consultation কৰি পলাই তেওঁ যিকোনো লোকসভাৰ মেম্বাৰক ডিসকুৱালিফাইড কৰিব পাৰে যাতে তেওঁ আকৌ লোকসভাৰ মেম্বাৰ হিচাপে তেওঁ লোকসভাৰ মেম্বাৰ হৈ নাথাকে তাৰ কাৰণে তেওঁ ডিসকুৱালিফাইড কৰিব পাৰে তেওঁক লোকসভাৰ পৰা উলিয়াই দিব পাৰে সিম্পল ভাষাত যদি আমি ক'বলৈ যাওঁ তাৰপিছত আমি H number 2 চাওঁ his prior recommendation or permission is needed to introduce certain types of bill in the parliament, for example a bill involving expenditure from the consolidated fund of India or bill for the alternation of boundary of state or creation of new state. এতে কিছুমান বিল সদায় প্ৰেসিডেন্টৰ অনুমতি অনুযায়ী পাৰ্লামেন্টত উত্থাপিত হ'ব পাৰে তেনে বিলখিনিৰ ভিতৰত দুটামান এক্সাম্পল মই কৈ দিছো যদি কোনবা এটা ষ্টেটৰ বাউণ্ডাৰী এফাল খেফাল কৰিব লগা হয় লগতে যদি কোনবা এটা নতুন ষ্টেট ক্ৰিয়েট কৰিব লগা হয় তেনে বিলসমূহ সদায় প্ৰেসিডেন্টৰ অনুমতি মৰ্মেহে পাৰ্লামেন্টত উত্থাপন কৰিব পাৰে এতিয়া নেক্সট টু চাওঁ when a bill is sent to president after it has been passed by the parliament he can এতিয়া ধৰা হল কোনবা এটা বিল প্ৰেসিডেন্টৰ তাত পঠোৱা হল তেতিয়া হলে কি কৰিব পাৰে give his assent to the bill তেওঁ নিজৰ বিলৰ অনুমতি দিব পাৰে withhold his assent to the bill তেওঁ নিজৰ মানে যেটো বিল পঠোৱা হৈছে সেই বিলটোক ৰখাই ৰাখিব পাৰে বা return the bill তেওঁ যদি বিলটো পছন্দ নহয় তেতিয়া হলে ৰিকনসিডাৰেচনৰ কাৰণে পাৰ্লামেন্টত পঠিয়াই দিব পাৰে কিন্তু এটো মানি বিলৰ ক্ষেত্ৰত প্ৰুভ নহয় মানি বিলৰ ক্ষেত্ৰত যিখিনি মনিটাৰী বিল হয় সেই বিলখিনি প্ৰেসিডেন্টে আকৌ ৰিটাৰ্ণ কৰি দিব নোৱাৰে প্ৰেসিডেন্টে সেই বিলখিনি পাস কৰাত বাধ্য কিন্তু যেটা ৰিটাৰ্ণ কৰাৰ পিছত সেই অৰ্ডিনাৰী বিলখিনি ৰিটাৰ্ণ কৰাৰ পিছত কি হয় যদি পাৰ্লামেন্টে কোনো এমেন্ডমেন্ট নোহাকে প্ৰেসিডেন্টক সেই বিলখন ঘূৰাই দিয়ে তেতিয়া সেই বিলখন পাস কৰিবলৈ প্ৰেসিডেন্ট বাধ্য হৈ যায় যে নম্বৰ 2 চাম when a bill passed by a state legislator is reserved by the governor for consideration of the president can এতিয়া state legislature যদি কোনবা এটা বিল পাস কৰে আৰু গভৰ্ণৰে সেই বিলটো প্ৰেসিডেন্টৰ কনসিডাৰেচন মানে প্ৰেসিডেন্টৰ অনুমতিৰ কাৰণে ৰাখি থৈ দিয়ে তেতিয়া হলে প্ৰেসিডেন্টে কি কৰিব পাৰে হেতু আগৰ নিচিনা একে তেওঁ বিলখন পাস কৰি দিব পাৰে তেওঁ বিলখন হোল্ড কৰি থব পাৰে বা তেওঁ ডাইৰেক্টলি গভৰ্ণৰক বিলখন ৰিটাৰ্ণ কৰি দিব পাৰে কিন্তু ইয়াত আকৌ এই একে কথা হয় এইখিনি মানি বিলৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় মানি বিল হলে ডাইৰেক্টলি পাস কৰিবই লাগিব তাৰপিছত কে নম্বৰ 2 চাওঁ he can promulgate ordinance when the parliament is not in session. This ordinance must be approved by the parliament within 6 weeks from the reassembly. He can also withdraw an ordinance at any time. তেওঁ যেতিয়া পাৰ্লামেন্টৰ সেশন হৈ নাথাকে তেতিয়া তেওঁ অৰ্ডিনেন্স পাস কৰিব পাৰে আৰু পাৰ্লামেন্টে 6 সপ্তাহৰ ভিতৰত ৰিএসেম্বলি বহাই পলাই সেই অৰ্ডিনেন্সটো পাস কৰি দিয়ে বা প্ৰেসিডেন্টে যদি বিচাৰে সেই অৰ্ডিনেন্সটো যিকোনো সময়ত উঠাইও দিব পাৰে এইখিনি একচুয়ালি ইমার্জেন্সি সময়ত ইউজ কৰা হয় ইমার্জেন্সি সময়ত প্ৰেসিডেন্টে ইমার্জেন্সি পাৱাৰটো আমি পাম যে তেওঁ অৰ্ডিনেন্সখিনি পাস কৰে যেতিয়া যদি ইমার্জেন্সি সময়ত সেশনটো চলি নাথাকে he lays the reports of comptroller
and Auditor General, Union Public Service Commission, Finance Commission and other before the Parliament. তেওঁ পাৰ্লামেন্টৰ আগত এই যে অডিটৰ জেনেৰেল আছে, ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন, ফাইনান্স কমিশন আছে, এইবিলাকৰ ৰিপৰ্টখিনি পাৰ্লামেন্টৰ ওচৰত তেওঁ ৰিপৰ্টখিনি ৰাখে বুলি ক'ব পাৰি। তাৰ পিছত যেটো লাষ্ট নম্বৰ আছে হেতু চাম যে he can make regulation for the peace, progress and good government of the Andaman and Nicobar Island, Lakshadweep, Nagar Haveli, Daman and Diu and Ladakh. In case of Polity also, President can legislate by making regulation but only when assembly is suspended or dissolved. Yet kowa hoise je jikhini union territories khini ase he union territory bilakot president peace, progress and good governance er karone rules and regulation khini pass koribo pare। তেওঁ পণ্ডিচেৰীৰ ক্ষেত্ৰতো পাৰে, কিন্তু যেতিয়াহে পাৰে যেতিয়া এসেম্বলিটো পণ্ডিচেৰীৰ এসেম্বলিটো ডিজলভ হৈ যায়। এতিয়া প্ৰেসিডেন্টৰ ফাইনান্সিয়েল পাৱাৰখিনি আমি ডিসকাস কৰিম। এটা প্ৰেসিডেন্টৰ ফাইনান্সিয়েল পাৱাৰ কি আছে যে মানি বিল ক্যান বি ইন্ট্ৰোডিউসড ইন দ্য পাৰ্লামেন্ট অনলি উইথ হিজ prior recommendation। যিকোনো মানি বিল প্ৰেসিডেন্টৰ অনুমতি অনুযায়ী পাৰ্লামেন্টত উত্থাপিত হ'ব পাৰে। তাৰপিছত নেক্সট আছে যে he can causes to be laid before the parliament the annual financial statement। annual financial statement মানে বছৰৰ যিখিনি ইউনিয়ন বাজেট হয়, ইউনিয়ন ফাইনান্সিয়েল স্টেটমেন্ট মানে ইউনিয়ন বাজেটে ধৰি লওঁ, সেইখিনি গোটেইখিনি কি কৰিব পাৰে তেওঁৰ অনুমতি ক্ৰমেহে পাৰ্লামেন্টত ৰাখিব পৰা যায়। তাৰপিছত কি আছে no demand for a grant can be made except on his recommendation। যিমানখিনি গ্ৰান্ট আছে মানে যিমানখিনি পইচা টকা দিব লগা মেটাৰ আছে সেই গোটেইখিনি বস্তু কোনে কাৰ ৰেকমেন্ডেশন অনুসৰি দিয়ে হেতু প্ৰেসিডেন্টৰ ৰেকমেন্ডেশন অনুসৰিহে সেই গ্ৰান্টখিনি দিয়া হয়। তাৰপিছত চাম নেক্সট টু কি কৈছে যে he can make advance out of contingency found of India to meet any unforeseen expenditure। মানে তেওঁ যিখিনি অযথা খৰচ তাৰ ওপৰত নজৰ ৰাখিব পাৰে। ঠিক আছে। তাৰপিছত কি আছে he constitutes a finance commission after every 5 years to recommend the distribution of revenue between center and state। center আৰু stateৰ মাজত revenue ভাগ বতৰাৰ কাৰণে তেওঁ কি কৰে ফাইনান্স কমিশনৰ গঠন কৰে। প্ৰত্যেক 5 বছৰ মূৰে মূৰে ফাইনান্স কমিশনক গঠন কৰে যাতে তেওঁলোকে ষ্টেট আৰু সেন্টাৰৰ মাজত ৰেভিনিউটো ডিস্ট্ৰিবিউট কৰিব পাৰে। এতিয়া নেক্সট যদি চাও আমি কি পা জুডিশিয়াল পাৱাৰ। এতিয়া কি হয় প্ৰথম জুডিশিয়াল পাৱাৰ আছে হি এপইন্টেড দা চিফ জাস্টিস এন্ড জাজেস অফ সুপ্ৰিম কোৰ্ট এন্ড হাই কোৰ্ট। সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ জাজৰ লগতে চিফ জাস্টিস অফ ইণ্ডিয়াকো তেওঁ এপইন্ট কৰে। তাৰপিছত পইণ্টটো হ'ল he can seek advice from the Supreme Court on any question of law or fact। however the advice tendered by Supreme Court is not binding on president। presidente যিকোনো law related matter Supreme Courtৰ পৰা advice বিচাৰিব পাৰে, কিন্তু সেই advice টো মানিব নে না মানিব হেতু প্ৰেসিডেন্টৰ not binding বুলি কৈছে। মানিব নে না মানিব হেতু প্ৰেসিডেন্টৰ ওপৰতহে নিৰ্ভৰশীল। তাৰপিছত আছে এটো he can grant pardon, reprieve, respite, remission of punishment or suspend, limit or commute the sentence of any person convicted to any of his offense। প্ৰেসিডেন্টে কি কৰে যিকোনো মানুহক যিখিনি পানিশমেন্ট পাইছে সেই পানিশমেন্টটো খেক কৰিব পাৰে, ক্ষমা কৰিব পাৰে, পানিশমেন্টটো কমাই দিব পাৰে বা তাক অকমান ৰিলিফ দিব পাৰে। এটো প্ৰেসিডেন্টৰ জুডিশিয়াল পাৱাৰৰ আন্ডাৰত আহে। সাপোজ কাৰোবাৰ এটা ফাঁসি হল, তেতিয়া তেওঁ যদি প্ৰেসিডেন্টৰ ওচৰত প্লেড কৰে যে মোৰ ফাঁসিটো দিব নালাগে, মোক ফাঁসিৰ বদলি হয়তো উমৰকে দি দিও, তেতিয়া হলে প্ৰেসিডেন্টে যদি বিচাৰে তেতিয়া তেওঁ এটো বস্তু কৰিব পাৰে। তাৰপিছত ইয়াত দিয়া আছে যে নেক্সট আমি চাম
ডিপ্লোমেটিক পাৱাৰ হা এটা ডিপ্লোমেটিক পাৱাৰত আমি কি পাম চাম যে the international treaties agreements are negotiated and concluded on behalf of president or behalf of the international treaty agreement kini pass kora hoy dora hol India aru USA eta treaty korile India aru USA mili polai eta treaty korile hey treaty to kar namot pass hobo ba kar namot take hey treaty negotiation to hobo president or namot ঠিক আছে however they are subject to approval of parliament কিন্তু এই গুটেই ট্ৰিটি খিনি কোনে এপ্ৰুভ কৰে পাৰ্লামেন্টে আমি আগত পাই আহিছো যে তেওঁ অকল নামতে নমিনেল হেড হয় তেওঁ ৰিয়েল হেড নহয় কাৰণ পাৰ্লামেন্টত যদি কিবা এটা ডিসিজন লোৱা হয় প্ৰেসিডেন্টে খসৰাসৰ সেই ডিসিজনটো মানিবলৈ বাধ্য হয় আৰু ইন্টাৰনেশনাল ফোৰাম বিলাকক ইণ্ডিয়াক কোনে ৰিপ্ৰেজেন্ট কৰে প্ৰেসিডেন্টে হেতু কথা আপোনালোকে মনত ৰাখিব তাৰপিছত মিলিটাৰী পাৱাৰ এতিয়া হি ইজ দ্য সুপ্ৰিম কমান্ডাৰ অফ দ্য ডিফেন্স ফোৰ্সেস অফ ইণ্ডিয়া তেওঁ কি কোৱা হয় সুপ্ৰিম কমান্ডাৰ বুলি কোৱা হয় ডিফেন্স ফোৰ্স বিলাকত তেওঁ কাক এপইন্ট কৰে আৰ্মি চিফক এপইন্ট কৰে নেভি চিফক এপইন্ট কৰে আৰু তেওঁ এয়াৰ ফোৰ্সৰ চিফক এপইন্ট কৰে ঠিক আছে তাৰপিছত আমি সাম যে ইমার্জেন্সি পাৱাৰ খিনি এটা ইমার্জেন্সি পাৱাৰক তিনটা ভাগত ভাগ কৰা হৈছে ন্যাশনাল ইমার্জেন্সি প্ৰেসিডেন্ট ৰুল আৰু ফাইনান্স ইমার্জেন্সি কিন্তু এই যে এই পাৱাৰ খিনি আমি ডিটেইলছত আমি নেক্সট ভিডিওতহে ডিসকাশন কৰিম আজিৰ কাৰণে ভিডিওটো বহুত লং হৈ গৈছে আমি ইয়াতে সমাপ্ত কৰো যদি আপোনালোকে ভিডিওটো ভাল পাইছে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব যাতে মই আগন্তুক কালতো এনেকুৱা ভিডিও বনাবলৈ উৎসাহ পাম